ভারত রত্ন এল কে আদবানি দিল্লি বাসগৃহত বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনা বিজেপির বর্ষীয় নেতাগুলি সাক্ষাৎ করে স্বাস্থ্য বুঝ ললে বাংলাদেশের প্রধানমন্ত্রীগিয়ে নরেন্দ্র মোদী শপথ গ্রহণ অনুষ্ঠানত অংশগ্রহণের শনিবারে দিল্লীত উপস্থিত হয় বাংলাদেশের প্রধানমন্ত্রী শেখ হাসিনা আজি সন্ধ্যা 7:15 রাষ্ট্রপতি ভবনত অনুষ্ঠিত হবলগা এন ডি এ সরকারের শপথ গ্রহণ অনুষ্ঠানত অংশ লব বাংলাদেশের প্রধানমন্ত্রীগিয়ে আলফা স্বাধীনত সাংগঠনিক সাল সলনি সংগঠনের নিম্ন পরিষদত সংযোজিত হয়েছে এটা নতুন বিভাগ উচ্চতম পরিষদের সভাপতির অনুমোদন মর্মে 2 জুনের কার্যকরী হয়েছে নতুন বিভাগ নিম্ন পরিষদের পর্যবেক্ষকর দায়িত্বত আছে মাইকেল অসম নিম্ন পরিষদের সভাপতি পদত নয়ন অসমক নিযুক্তি দিয়া হয়েছে সভাপতিয়ে সম্ভালিব উপসভাপতির দায়িত্ব সাধারণ সম্পাদক তথা বিত্ত সম্পাদকর পদত নিযুক্ত হয়েছে অরুণোদয় অসম সহকারী বিত্ত সম্পাদকর দায়িত্বত আছে গণেশ অসম আর রূপম অসম কলেজিয়া ছাত্রীর রহস্যজনক মৃত্যুক লৈ তিনিচুকীয়া জেলার ফিলবাড়ীত উত্তেজনা 5 জুনের পুয়া ফিলবাড়ী তরানীর ঘরের রূপাইত থাকা ভাড়াঘরলৈ উলাই গেছিল সোনালী মরাণ নামের ছাত্রীগী কিন্তু ভাড়াঘরলৈ যাওয়া ছাত্রীগী রূপাইর এখন ব্যক্তিগত খণ্ড চিকিৎসালয়ত ভর্তি হয়ে থাকা বলে পরিয়ালক জমালে এজন যুবকে লগেলগে রূপাইর হসপিটালত উপস্থিত হল সোনালী মরাণর পরিয়ালর লোক হসপিটালত উপস্থিত হওয়া মাত্রকে কাকপথার গন্ধ করে সংরক্ষিত বনাঞ্চলের কাষত সোনালী অচেতন হয়ে পড়ে থাকার কথা জানিব পারিলে পরিয়ালর লোকে ফিলবাড়ীর রূপাইলৈ অহা সোনালীক কাকপথার গন্ধ করে উদ্ধার করা ঘটনাত রহস্য গুণ পাইছে পরিয়ালে এই ঘটনার আড়ত সোনালীর প্রেমিক তথা অসম আরক্ষী কনিষ্টবল লক্ষ্মী মহন্ত জড়িত থাকার সন্দেহ করেছে পরিয়ালে সোনালীয়ে কীটনাশক দ্রব্য পান করা বলে চিকিৎসকে জনার পিছত অধিক রহস্য ঘন হয়ে পড়েছে এটা ঘটনাটো ভাড়াঘর থাকি কলেজত ক্লাস করবলে রূপাইলৈ অহা সোনালীয়ে কি পরিস্থিতিত পড়ি কীটনাশক দ্রব্য পান করবলগা হয়েছে তার উত্তর বিচারি হাবাথুরি খাইছে এটা পরিয়ালে আনফালে রূপাইর ব্যক্তিগত খণ্ড চিকিৎসালয়ের ডিব্রুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ নিয়ার বাটত সোনালী মরাণর মৃত্যু হওয়ার লগে লগে এতিয়া মূরত সরক ভাগি পড়েছে পরিয়ালর আরক্ষী কাক চাপিছে সোনালীর পরিয়ালে সোনালীর প্রেমিক তথা অসম আরক্ষী কনিষ্টবল লক্ষ্মী মহন্তর বিরুদ্ধে দাখিল করেছে এজাহার কাকপথার থানাত পরিয়ালে এজাহার দিয়ার পিছরের পলাতক হয়ে আছে লক্ষ্মী মহন্ত আনহাতে এতিয়াও সোনালী মরাণর স্কুটিখন উদ্ধার নোহোৱা ঘটনায় সৃষ্টি করেছে রহস্যর অসম আরক্ষী ভর্তি হওয়ার লক্ষ্যে কঠোর শারীরিক অনুশীলন করা সোনালীক মৃত্যু এতিয়া মৃত্যুক সহজভাবে লব পৰা নাই পরিয়ালের লোকে কাকপথা আরক্ষী সঠিকভাবে তদন্ত করলে সোনালীর মৃত্যুর রহস্য ভেদ হব বলে আশা করেছে দুর্ভগীয়া পরিয়ালটোয়ে চাৰে 5টামান বজাত তেতিয়া আমার ওচর ফোন এটা আহিছে মানে তেতিয়া কৈছে আমাক আপনার ভন্টি কিবা হয়েছে আমি হসপিটালত এডমিট করে থাকছি বলে কেছে এজন লড়াই কেছে দে ফোন মাইছে তারপর কি হল বলে সুদিছ লড়াজনে আমাক কোয়া নাই আমুকটোয়ে হয়েছে বলে কোয়া নাই হি কৈছে খালি কিবা এটা হল এনেকে কৈছে তারপর আমি গিয়ে ওলালো তাত গৈ কিনে দেখিছো যে হি কিবা দরব খাই মেলি মানে মেডিকেলত পড়ে আছে হি এডমিট কৈছে লড়াজন তার বয়ফ্রেন্ড আছিলে সাগে আমি সিমান ঘর আহি থাকে লড়াজন কি নাম লক্ষ্মী কয় তার নাম লক্ষ্মী মহন্ত হয় কবা কিবা কয় নি হি পুলিশ বেডলাইন করে হেনুয়া নিচিনা ভাব আহি যায় কেতিয়াবা হত্যা নিচিনা মহানগর আরক্ষীর সফলতা দুবছর পাছত কিন্নরক হত্যা করা ঘাতকক গ্রেফতার বরপেটার বেহুলা পাড়ের হত্যাকারী সুলেমান আলীক গ্রেফতার করেছে মহানগর আরক্ষীয়ে বিজুলি নামের কিন্নরগীক হত্যা করে বিগত দুবছরে পলাই আছিল ঘাতক সুলেমান আলী বিজুলি কিন্নরের স্বামী আছিল সুলেমান আলী 2022 চনের জুন মাহত মহানগরীর সিজুবাড়ী ভাড়াঘর সংঘটিত হয়েছিল বিজুলির হত্যাকাণ্ড ভাড়াঘরত স্বামী সুলেমানে হত্যা করেছিল বিজুলিক গাড়ির মুখত সোপা দিয়ার ডিঙি চেপি সুলেমানে হত্যা করেছিল বিজুলি কিন্নরক হাতীগাঁও থানাত 304.22 নম্বর রুজু হওয়া গোচরের ভিত্তিত আরক্ষী গ্রেফতার করেছে সুলেমান আলী আদালতের নির্দেশত 5 দিনের জিম্মাত লৈছে হাতীগাঁও আরক্ষীয়ে বিজুলি কিন্নরের হত্যাকাণ্ডর সুলেমান আলীক গ্রেফতার করার পিছত এটা সংবাদ মেল সম্বোধন করে মহানগর আরক্ষী আয়ুক্তে জানাইছে এই কথা সুপার সানডে চিরবরী পাকিস্তানের জুজ টিম ইন্ডিয়ার টি টুয়েন্টি বিশ্বকাপের হাই প্রোফাইল ম্যাচত জিকার লক্ষ্যে খেলপথার নামিব মেন ইন ব্লু বিশ্বকাপের প্রথম খেলত আয়ারল্যান্ডক ভারতে সহজে হরুয়ার বিপরীতে আমেরিকার বিরুদ্ধে মুখ টেকেচা খাইছে পাকিস্তানে সুপার ওভারত আমেরিকার বিরুদ্ধে পরাস্ত হওয়া পাকিস্তানক রোহিত শর্মা নেতৃত্বাধীন টিম ইন্ডিয়া সহজে পরাজিত করব বলে আশারে বাট চাইছে দেশবাসীয়ে ভারতীয় সময়মতে আজি সন্ধিয়া 8 বজাৰ আরম্ভ হব হাই প্রোফাইল খেলখন ইতিমধ্যে নিউ ইয়র্কত অনুষ্ঠিত হবলগীয়া ম্যাচখনের বিক্রি হয়েছে সমুদায় টিকেট
টিম ইন্ডিয়ার খেল চাবলৈ নিউয়ৰ্কত সমবেত হ'ব হাজাৰ হাজাৰ প্ৰবাসী ভাৰতীয়। বলিঙত জসপ্ৰীত বুমৰাহৰ লগতে অৰ্ষদীপ সিং, হাৰ্দিক পাণ্ডিয়া, মহম্মদ সিৰাজৰ লগতে ৰবীন্দ্ৰ জাদেজা আৰু অক্ষৰ পেটেলে প্ৰত্যাহ্বান জনাব আমেৰিকাৰ বিৰুদ্ধে পৰাস্ত হোৱা পাকিস্তানৰ বেটিং লাইনআপক। আনফালে পাকিস্তানৰ বলিং লাইনআপ টছ নছ কৰিবলৈ সাজু হৈ আছে অধিনায়ক ৰোহিত শৰ্মা, বিৰাট কোহলি, সূৰ্য কুমাৰ যাদৱকে ধৰি প্ৰতিগৰাকী বেটছমেন। দেওবাৰে হ'বলগীয়া ভাৰত পাকিস্তানৰ খেলক লৈ উৎকণ্ঠিত হৈ আছে দুয়োখন দেশৰ ক্ৰিকেট প্ৰেমী। দেখিয়ে পাকিস্তান হিন্দুস্তান কা বচ্চা হ্যাঁ, হম সব জানতে বাপ বাপ রহতা হ্যাঁ, বেটা বেটে রহতা হ্যাঁ, বাপ জিতেগা হমারা ভারত। বিরাট কোহলি ও হার্দিক পান্ডিয়া ইয়ে আচ্ছা প্রদর্শন করেনে, আর আভি সে মেরি ভারত টিম কো শুভকামনায় প্রেসিস হ্যাঁ, যো কি শাম কো ক্রিকেট হ্যাঁ, আর আচ্ছা প্রদর্শন করেনে, আর পাকিস্তান কো ধুল চটা কে উনকো উনকে ঘর উনকো ওয়াপস ভেজেনে। রোহিত শর্মা বিরাট কোহলি জেসে এক্সপিরিয়েন্স খিলাড়ি ভি হ্যাঁ, আর বেহদ ইউয়া শিবম দুবে আর যশস্বী জয়সওয়াল জেসে খিলাড়ি ভি হ্যাঁ, তো ভারত কে পাস এক সম্পূর্ণ টিম হ্যাঁ, আর ভারত হি নিশ্চিত তৌর পে জিতেগি। 2022 ওয়ালা বিরাট কোহলি কা জো ইনিং থা আর হার্দিক পান্ডিয়া কে সাথ পার্টনারশিপ থি ও জবরদস্ত থি, লোগো কে জেহেন মে আজ ভি ও হ্যায়, আর মে চাহুঙ্গা কি এক বার ফির ইন্ডিয়া আজ এক আউট পারফর্মিং আপনা স্কিল দিখা কে আর ইয়ে ম্যাচ কো জিতে আর লিগ স্টেজেস মে সবসে টপ পে আ যায়। নির্বাচনের ফলাফল ঘোষণার পিছত অভাবনীয় মূল্য বৃদ্ধিয়ে জোরলা করেছে রাজ্যবাসীক। অত্যাবশ্যকীয় সামগ্রীর পর গৃহ নির্মাণের সামগ্রীলকে বহু সকলতে এটা মূল্য বৃদ্ধিত নীরব হয়ে আছে যোগান বিভাগ। সরকার প্রশাসনের নিলিপ্ততা যথেষ্ট পড়ছে রাজ্যবাসী। বেলতলা বাজার প্রতি কিলোগ্রাম 30 টাকা দরর আলু আর পেঁয়াজ এটা বিক্রি হয়েছে 40 টাকা। 1 কিলোগ্রাম তিয় বিলাহী বেঙেনার দরে পাচলি 60 টাকা বিক্রি হয়েছে বেলতলা বাজার। ইতিমধ্যে মূল্য বৃদ্ধিত এতিয়া সাধারণ লোকে জ্বলা কলা খাইছে, প্রতিটি বস্তু মূল্য বৃদ্ধি এতিয়া জ্বলা কলা খুৱাইছে সকলোকে। যোগান বিভাগের নিলিপ্ততাত এতিয়া সকলোৱে অতিষ্ঠ হৈ পৰিছে, মূল্য বৃদ্ধিত অতিষ্ঠ হৈ পৰিছে ৰাইজ। গৃহ নির্মাণৰ সামগ্ৰীৰ ব্যাপক মূল্য বৃদ্ধি হৈছে। বিলাহী তিয়ঁহ বেঙেনা এতিয়া প্রতি কেজি 80 টকা হৈছেগৈ। নির্বাচনের পাছতে অভাবনীয় মূল্য বৃদ্ধি দেখবলে পাওয়া গেছে, এতিয়া সকলো বস্তুরে মূল্য বৃদ্ধি হয়েছে আর অতিষ্ঠ হয়ে পড়েছে রাজ্যবাসী। ত্রিশ টকীয় আলু বিক্রি হয়েছে এতিয়া 40 টকাত। প্রতিবিধ বস্তুরে মূল্য বৃদ্ধি হয়েছে আর এটা জ্বলা কলা খাইছে সকলে রাজ্যবাসী। এটা ভীষণ সমস্যা পড়েছে, প্রতিটি বস্তুরে এটা মূল্য বৃদ্ধি হয়েছে। বজারত জুই চাই দাম, প্রতিবিধ সামগ্রীরে মূল্য বৃদ্ধি হওয়া দেখবলে পাওয়া গেছে, এটা জুরুলা হয়ে পড়েছে রাজ্যবাসী। কবলে গেলে মূল্য বৃদ্ধির এক প্রকার জুরুলা হয়ে পড়েছে। যোগান বিভাগের নির্লিপ্ততার এটা রাজ্যবাসীর ক্ষোভ। বিলাহী তিয়ঁহ বেঙেনা এটা প্রতি কেজি 80 টকা হয়েছেগে। পটল গাজর প্রতি কেজির এটা 70 টকা পর্যন্ত বৃদ্ধি হয়েছে। ভাত কেরলা তিতা কেরলা প্রতি কেজির 80 টকা হয়েছেগে। 120 টকাক বিক্রি হয়েছে বিট জলকিয়া। প্রতিবিধ সামগ্রীর মূল্য বৃদ্ধি এটা জোরলা করেছে রাজ্যবাসী। 30 টকার আলু এটা 40 টকা হয়েছে। বিলাহী তিয়ঁহ বেঙেনা প্রতি কেজিত হয়েছেগৈ 80 টকা। ঠিক একদরে পটল গাজর এটা প্রতি কেজিত 70 টকাক হয়েছে বৃদ্ধি পাইছে প্রতিবিধ সামগ্রীর মূল্য। বহু জল্পনা কল্পনা উৰ পেলাই তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'বলৈ সাজু নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঠন হ'ব মন্ত্ৰীসভা। এনে প্ৰেক্ষাপটত বিভিন্নজনে নতুন চৰকাৰক লৈ ব্যক্ত কৰিছে আশা আকাংক্ষা। আগবঢ়াইছো প্ৰদীপ গগৈৰ বিশেষ প্ৰতিবেদন। মোৰ কাষত আছে দুগৰাকী বিশিষ্ট ব্যক্তি। এগৰাকী হ'ল পি চি জিৰ সদস্য তথা বর্তমান জাতীয় দলের কার্যকরী সভাপতি, পি সি জির সদস্য বিশিষ্ট অধিবক্তা দিগন্ত কোঁৱৰ আছে। মই পোনপ্রথমে তেওঁলৈ আহিছো। বর্তমান নতুনকৈ পুনৰ নরেন্দ্র মোদীর নেতৃত্বত সরকার গঠন হয়েছে। ইতিমধ্যেই আজি শপথ গ্রহণ, প্রধানমন্ত্রী পদত অধিষ্ঠিত হয়েছে নরেন্দ্র মোদী। কি কব প্রথম কথা ভারতীয় নাগরিক হিসাবে নিশ্চয় মই তেখেতক প্রথমে শুভেচ্ছা জ্ঞাপন করে লৈছো। আর আশা আকাঙ্ক্ষা বলে কবলৈ গেলে আমার আর্থিক অবস্থার লগতে আমার প্রধান যেটা সমস্যা আমার
অসমীয়া তথা অসমৰ খেলুৱৈ মানুহৰ যিটো মানে সুৰক্ষাৰ প্ৰশ্নটো এতিয়াও কিন্তু ওলমি আছে। এইটো ছয়জন জনগোষ্ঠীৰ যিটো জনজাতিকৰণৰ দাবী আছিল সেই দাবী আজিও কিন্তু পূৰণ নহ'ল। যোৱাবাৰ বিজেপিয়ে কৈছিলে পূৰণ কৰিম বুলি, আজিও দাবী পূৰণ নহ'ল। তাৰোপৰি আমাৰ হ'ল কি, ইনাৰ লাইন পাৰ্মিট আমাৰ অসমৰ, আমি অসমীয়া বা অসমৰ খিলঞ্জীয়া মানুহে কেতিয়ালৈকে ভোট দিয়ে, আমাৰ ভৱিষ্যত সুৰক্ষিত হ'ব লাগিব, সুৰক্ষিত কি ধৰণে হ'ব, ইনাৰ লাইন পাৰ্মিট দিব লাগিব, ইয়াত 51% ৰাজনৈতিক ছিট ৰিজাৰ্ভেশ্যন কৰিব লাগিব, অসমৰ মাটি খিলঞ্জীয়াহে কিনাৰ ব্যৱস্থা কৰিব লাগিব, এইকেইটা যদি ব্যৱস্থা কৰে তেতিয়া আমি সুৰক্ষিত হ'ম। এতিয়া ইনাৰ লাইন পাৰ্মিটৰ ক্ষেত্ৰত আমি দেখিলো যে যোৱাবাৰ এইখিনি দাবী উত্থাপন কৰিছে কৰিব যাতে অনাগত দিনত এইখিনি কাৰ্যকৰী হয়। আৰু এটা কথা জানিব বিচাৰিম, আপুনি পি চি জিৰ সদস্য আছিলে, আলফা স্বাধীন আৰু কেন্দ্ৰৰ মাজত যি আলোচনা, সেই আলোচনা কেনেধৰণে আগবাঢ়ি যোৱাটো বিচাৰিব? এতিয়াতো আলফাৰ লগত এখন আলোচনা হৈ সমাপ্তি হ'লেই, তাত যিটো আমি দেখিছোঁ যে একোৱে নাপালোঁ। আমাৰ হিমন্ত বিশ্ব ডাঙৰীয়া বা কেন্দ্ৰীয় চৰকাৰ মিলি যি ডিলিমিটেশ্যনৰ ক্ষেত্ৰত যিটো এটা মিছা কবলীয়া বুলিয়ে ক'ব লাগিব, মিছা কথা এটা তেওঁলোকে কৈ গ'ল যে অসমীয়া মানুহৰ কাৰণে এইখিনি মই ৰিজাৰ্ভেশ্যন কৰিছোঁ, এইটো এটা আচলতে এইটো মিছা কথা এটা। 26 চনৰ পিছত আমাৰ অসমৰ অস্তিত্ব, বিশেষকৈ উজনি অসমৰ খিলঞ্জীয়া অস্তিত্ব তেতিয়া মানে আমি গম পাম কি অৱস্থা হ'ব। গতিকে আমি ভাবিছোঁ কি, তেখেতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই পৰেশ বৰাৰ লগত এটা মানে সুস্থিৰভাৱে আলোচনাৰ ব্যৱস্থা কৰে, লাগিলে এইটো বিদেশতে হওক। মোৰ কাষত আছে মৃদুল দাস আছে, কি ক'ব, কি আশা আকাংক্ষা? তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'বলৈ গৈছে, আমি তেখেতক অভিনন্দন জনাইছোঁ আৰু তেখেতৰ যিসকল টীম আছিল গোটেই টীমক আমি শুভেচ্ছা জনাইছোঁ। কিন্তু এটা কথা মই দেশৰ জনসাধাৰণকো মই ধন্যবাদ এইকাৰণে দিছোঁ, যিহেতু প্ৰতিৰক্ষাৰ ক্ষেত্ৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়া পুনৰ অধিষ্ঠিত কৰাৰ কাৰণে যে ভাৰতবৰ্ষ এখন শক্তিশালী দেশ হিচাপে যে বহিৰাজ্যৰ লগত যেনেদৰে থাকিব লাগে, ৰাষ্ট্ৰৰ লগত যেনেদৰে থাকিব লাগে, তেনেকুৱা ধৰণৰ এটা যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত যে হৈছিলে আমি 2 বছৰ, তাৰপিছতো আমি অসমৰ কাৰণে আমি তেখেতক আমি গুৰুত্ব প্ৰদান কৰিবৰ কাৰণে এইকাৰণে ক'ম, যিহেতু আমি জাগীৰোডত এটা আমি টাটা উদ্যোগী দেখিছোঁ, তেনেকুৱা যদি উদ্যোগ যদি অসমৰ যদি বিভিন্ন ঠাইত যদি 4-5টা যদি উদ্যোগ প্ৰতিষ্ঠা হয় তেতিয়া আমাৰ নিবনুৱা দূৰীকৰণ হ'ব। মই এইধৰণে তেওঁলোকে আশা আকাংক্ষা ব্যক্ত কৰিছে, নিবনুৱা সমস্যা দূৰীকৰণত নতুন চৰকাৰখনে পদক্ষেপ লওক, মূল্যবৃদ্ধি ৰোধ কৰাত পদক্ষেপ লওক, তদুপৰি জাতি জনগোষ্ঠী যিবিলাক থলুৱা জনগোষ্ঠী আছে অসমৰ সৰু সৰু জনগোষ্ঠী, সেইসমূহৰ নিৰাপত্তা তথা ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে সকলো পদক্ষেপ যাতে লয় আগন্তুক চৰকাৰখনে, তাৰ বাবে আহ্বান জনাইছে। তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত লোৱাৰ পূৰ্বে পুৰীৰ সাগৰ তীৰত জিলিকিল নৰেন্দ্ৰ মোদী। প্ৰখ্যাত শিল্পী সুদৰ্শন পাটনায়কে সাগৰ তীৰৰ বালিৰে সৃষ্টি কৰিছে এনেদৰে মোদীৰ প্ৰতিকৃতি, মোদী 3 চৰকাৰৰ প্ৰতিকৃতি এনেদৰে সৃষ্টি কৰিছে, সাগৰ তীৰৰ বালিৰে এনেদৰে প্ৰতিকৃতি সৃষ্টি কৰিছে সুদৰ্শন পাটনায়কে। দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব লগা নৰেন্দ্ৰ মোদীৰ বাবে দেশৰ প্ৰান্তে প্ৰান্তে এতিয়া পূজা অৰ্চনা কৰিছে সকলোৱে। প্ৰয়াগৰাজৰ মন্দিৰত নৰেন্দ্ৰ মোদীৰ কুশল কামনাৰে সেৱা আগবঢ়ালে অগণন ভক্তই। আজি তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰীৰূপে শপত লোৱাৰ পূৰ্বে এনেদৰে পূজা অৰ্চনা কৰিছে সমৰ্থকসকলে প্ৰয়াগৰাজত। এনেদৰে মন্দিৰত ভক্তসকলে পূজা অৰ্চনা কৰিছে নৰেন্দ্ৰ মোদীৰ হৈ। দেশত বিজেপি নেতা কৰ্মীসকলৰ আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। বিহাৰৰ পাটনাতো বিজেপি নেতা কৰ্মীৰ আনন্দ উল্লাস, বিজেপি নেতা কৰ্মীৰ লগতে নৰেন্দ্ৰ মোদীৰ সমৰ্থক তথা অনুৰাগীয়ে ফটকা ফুটাই আনন্দ উল্লাস কৰিবলৈ কৰাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। এয়া পাটনাৰ দৃশ্য, এনেদৰে ফটকা ফুটাই আনন্দ উল্লাস কৰিছে বিজেপিৰ সমৰ্থক আৰু অনুৰাগীসকলে। হাজোৰ ৰাষ্ট্ৰপতি ভৱন সন্ধিয়া 7:15ৰ লগে লগে আৰম্ভ হ'ব বহুচৰ্চিত NDA মন্ত্ৰীসভাৰ শপত গ্ৰহণ সমাৰোহ। ইতিমধ্যে শপত গ্ৰহণৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে ৰাষ্ট্ৰপতি ভৱনে। অষ্টলক্ষ্মী উত্তৰ পূব।
2014 চনত শাসনলৈ অহাৰ পাছৰে পৰা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰি আহিছে মোদী চৰকাৰে। শাসনলৈ অহাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে সকলো কেন্দ্ৰীয় মন্ত্ৰীক প্ৰতি পষেকত উত্তৰ পূবৰ এখন ৰাজ্য ভ্ৰমণ কৰাৰ নিৰ্দেশ দিছিল। আনকি প্ৰতি বছৰে প্ৰধানমন্ত্ৰীয়ে নিজে কেইবাবাৰো উত্তৰ পূবৰ ভ্ৰমণ কৰি আহিছে। কেন্দ্ৰীয় মন্ত্ৰীসকলৰ সঘন ভ্ৰমণে উত্তৰ পূবৰে থকা বুজাবুজিৰ ব্যৱধান আৰু জনসাধাৰণে সন্মুখীন হোৱা সমস্যাসমূহ দূৰ কৰাত সহায় কৰিছে। প্ৰধানমন্ত্ৰী মোদীয়ে লুক ইষ্ট নীতিক এক্ট ইষ্ট নীতিলৈ সলনি কৰাৰ ফলতেই 2014 চনৰ পৰা উত্তৰ পূব ভাৰতৰ তৃণমূল পৰ্যায়ত দেখা গৈছে ব্যাপক পৰিৱৰ্তন। উত্তৰ পূবত বিশেষ ত্বৰিত গতিত পথ উন্নয়ন কাৰ্যসূচীৰ অধীনত 80,007 কোটি টকা আৰু ভাৰতমালা প্ৰকল্পৰ অধীনত অতিৰিক্ত 30,000 কোটি টকা প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে। একেদৰে ভাৰতীয় ৰেলৱে অঞ্চলটোৰ ৰেলসেৱা উন্নত কৰাৰ বাবে 74,485 কোটি টকা ব্যয় কৰি উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰ ৰাজধানী ৰাষ্ট্ৰীয় ৰেলৱে গ্ৰিডৰ সৈতে সংযোগ কৰিব। অসমত ভাৰতৰ আটাইতকৈ দীঘলীয়া ৰেল দলং বগীবিল দলং নিৰ্মাণে উত্তৰ পূৰ্বাঞ্চলৰ সংযোগ উন্নত কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। তদানীন্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ শাসনৰ সময়ত 2002 চনত আধাৰশিলা স্থাপন কৰা এই দলঙৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হয় 2018 চনত। এই সকলো কাম সম্পন্ন হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যকালত। একেদৰে অভিলেখ ৰচি অতি কম সময়তে নিৰ্মাণ কৰি উলিয়ালে ঢলা শদিয়া সংযোগী 9.15 কিলোমিটাৰ দৈৰ্ঘ্যৰ ডক্টৰ ভূপেন হাজৰিকা সেতু। 2017 চনৰ 10 মাৰ্চত প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰে সুদীৰ্ঘ দলংখন। 2023 বৰ্ষৰ 3 জানুৱাৰীত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে মুকলি কৰে অৰুণাচলৰ অতি গুৰুত্বপূৰ্ণ চিয়ম দলং। চীন সীমান্তৰ সমীপৱৰ্তী এইখন গুৰুত্বপূৰ্ণ দলঙৰ জৰিয়তে উত্তৰ পূবৰ সীমা সুৰক্ষাৰ ক্ষেত্ৰত ভাৰত আৰু এখোজ আগবাঢ়িল। অৰুণাচলৰ টাৱাং জিলাত নিৰ্মাণ কৰা হৈছে প্ৰায় 1 কিলোমিটাৰ 700 মিটাৰ আৰু 475 মিটাৰ দৈৰ্ঘ্যৰ দুটাকৈ সুৰংগ পথ। এই সুদীৰ্ঘ সময়ছোৱাত মোদী চৰকাৰে উত্তৰ পূবত মুকলি কৰিছে বহুকেইটা প্ৰকল্প। তাৰে এটা শেহতীয়া উদাহৰণ 2022 বৰ্ষৰ নৱেম্বৰত অৰুণাচল প্ৰদেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰা প্ৰথমটো বিমানবন্দৰ, লগতে উদ্বোধন কৰে 600 মেগাৱাটৰ কামেং জলবিদ্যুৎ কেন্দ্ৰ। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত আন্তঃগাঁথনি সেৱাৰ নাটকীয় পৰিৱৰ্তনেৰে যুৱক যুৱতীসকলৰ মাজত উদ্যোগীকৰণক প্ৰসাৰিত কৰাত আৰু স্থানীয়ভাৱে নিয়োগৰ সুযোগ সৃষ্টি কৰাত সহায় কৰি আহিছে। সুবিধাৰ অভাৱত যথেষ্ট পৰিমাণে ব্ৰেইন ড্ৰেইনৰ সন্মুখীন হোৱা অঞ্চলটোৱে অৱশেষত স্থানীয়ভাৱে নিয়োগ নিশ্চিত কৰিবলৈ সক্ষম হৈছে। উত্তৰ পূব অঞ্চলত শান্তি, সমৃদ্ধি আৰু প্ৰগতিৰ সূচনা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে এক নিৰ্ণায়ক ভূমিকা পালন কৰিছে। 2015 চনত কেন্দ্ৰীয় চৰকাৰে 80খন বৈঠকৰ অন্তত নেশ্যনেল ছ'চিয়েলিষ্ট কাউন্সিল অফ নাগালেণ্ডৰ চমুকৈ NSCNৰ সৈতে ঐতিহাসিক নাগা শান্তি চুক্তি স্বাক্ষৰ কৰিছিল। এই চুক্তিয়ে দেশৰ দীৰ্ঘদিনীয়া ৰাজনৈতিক বিবাদ আৰু সশস্ত্ৰ বিদ্ৰোহৰ অন্ত পেলায়। শেহতীয়াকৈ NSCNKৰ নিকি চুমি নেতৃত্বাধীন খাপলাং ফৈদৰ সৈতে আন এক যুদ্ধবিৰতি চুক্তি স্বাক্ষৰিত হৈছে। তদুপৰি চৰকাৰে সকলো নগা জাতীয়তাবাদী ৰাজনৈতিক গোট NPGৰ সৈতে চূড়ান্ত শান্তি চুক্তিৰ দিশত কাম কৰি আছে। একেদৰে অসমৰ NDFB, APSU আৰু অন্যান্য অংশীদাৰী ফৈদসমূহৰ সৈতে 2020 চনত বড়ো শান্তি চুক্তি স্বাক্ষৰিত কৰাৰ পাছতেই সংঘৰ্ষ জৰ্জৰ অঞ্চলসমূহলৈ ঘূৰি আহিছে স্থায়ী শান্তি। মোদী চৰকাৰৰ স্থায়ী প্ৰচেষ্টাৰ বাবেই আভ্যন্তৰীণভাৱে স্থানচ্যুত লোক IDP হিচাপে বাস কৰা ব্ৰু ৰিয়াং জনসাধাৰণৰ দীৰ্ঘদিনীয়া বিচাৰাধীন সমস্যাসমূহ ত্ৰিপুৰা আৰু মিজোৰাম উভয়তেই সমাধান হৈছে। অসমত বড়ো শান্তি চুক্তিৰ পাছতেই কাৰ্বি বিদ্ৰোহী সংগঠনসমূহৰ সৈতে হোৱা শান্তি চুক্তিৰ অন্তত 3 দশক পুৰণি ৰাজনৈতিক সমস্যাৰো অন্ত পৰে। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ প্ৰচেষ্টাৰ ফলতেই অসম তথা উত্তৰ পূবৰ প্ৰায় সংখ্যক বিদ্ৰোহী সংগঠনে আত্মসমৰ্পণ কৰাৰ লগতে মূল সুঁতিলৈ উভতি আহিছে। নিউজ ডেস্ক, News18, অসম নৰ্থ ইষ্ট। ঐতিহাসিক শপত গ্ৰহণৰ বাবে ইতিমধ্যে সাজু হৈছে আৰু কিছু মুহূৰ্ত 2 ঘণ্টা 30 মিনিটৰ পিছত অতি শপত গ্ৰহণ অনুষ্ঠিত হ'ব। সাজু হৈছে ইতিমধ্যে ৰাষ্ট্ৰপতি ভৱন। সন্ধিয়া 7:15 লগে লগে আৰম্ভ হ'ব বহুচৰ্চিত মন্ত্ৰীসভাৰ শপত গ্ৰহণ সমাৰোহ। ইতিমধ্যে শপত গ্ৰহণৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ হৈছে, এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে দেশৰ
এই শপথ গ্রহণ অনুষ্ঠানৰ বাবে তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী ৰূপে শপথ ল'ব নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ লগত শপথ ল'ব 50 জনৰ অধিক মন্ত্ৰী অসমৰ কোনে কোনে শপথ ল'ব ইতিমধ্যে এ লৈ চলিছে এতিয়া ব্যাপক চৰ্চা আজি পুৱা অনুষ্ঠিত হৈছিল চাহমেল অনুষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰী আৱাসত আৰু নৰেন্দ্ৰ মোদীয়ে ঠিক কৰিছে সম্ভাব্য মন্ত্ৰী তালিকা এই চাহমেলতে সম্ভাব্য তালিকা প্ৰস্তুত কৰিছে সেই তালিকা মৰ্মে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব নীতিন গাডকাৰী ৰাজনাথ সিং অমিত শ্বাহ সৰ্বানন্দ সোণোৱাল বিপ্লৱ কুমাৰ দেৱ প্ৰহ্লাদ যোশী চিৰাগ পাছোৱান জিতেন ৰাম মাঝিকে ধৰি ৰাজ্যৰ কেইবাগৰাকীও সাংসদে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।